goes till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever choose. Without roots, mane eta jatiye jodi nijor অতীত নেজানে, নিজৰ উৎপত্তি নেজানে বা নিজৰ কৃষ্টি সংস্কৃতি নেজানে, তেতিয়াহ'লে সেই জাতিটো এনে এটা গছ যাৰ কোনো শিপা নাই, আৰু শিপা নোহোৱা গছ কেতিয়া পৰে, কেতিয়া ঢলে ঢলি পৰে কোনো ঠিকনা নাই। সেইবাবেই আমি সদায় আমাৰ কৃষ্টি সংস্কৃতিক সংৰক্ষণ কৰিব লাগে আহিছোঁ। গতিকে আমাৰ জাতিটোক কেনেকৈ আমি সংৰক্ষণ কৰিব পাৰোঁ, আমাৰ জাতিৰ কৃষ্টি সংস্কৃতিক কেনেকৈ চিৰকাললৈ থ'ব পাৰোঁ, তাৰ বাবেহে মই দুআষাৰমান কম। প্ৰথম কথাটো হ'ল হায়াৰ এডুকেশ্যন। আমাৰ বহুত ল'ৰা ছোৱালী হায়াৰ এডুকেশ্যন নলয়, খুব কমে আছে যিয়ে ডিগ্ৰী বা এম এ বা পষ্ট গ্ৰেজুৱেট ডিগ্ৰী লয় বা পি এইচ ডি কৰেগৈ। আৰু তেনে হোৱাৰ বাবেও আমি বহু দিশত পিছপৰি আছোঁ। তাৰ বাবে মই সকলো আমাৰ পেৰেণ্টছক, মা দেউতাসকলক কওঁ যে আপোনালোকে যিমান পাৰে ল'ৰা ছোৱালীক পঢ়াওক, এটলিষ্ট মাষ্টাৰ ডিগ্ৰী কৰিবলৈ অলপমান সিহঁতক প্ৰেৰণা দিয়ক। তেতিয়া মাষ্টাৰ ডিগ্ৰী কৰা লগে লগে সিহঁতৰ বহুত মাইণ্ড চেঞ্জ হৈ যায়, বহুত ঠাইত বহুতে ৰিচাৰ্চ কৰিব লয়, আৰু ৰিচাৰ্চ যেতিয়া কৰে তেওঁলোকে সেই বিভিন্ন দিশত আমাৰ জাতিটোক আগবঢ়াই নিব পাৰিব। মই উদাহৰণ এটা ইয়াত দিব বিচাৰিছোঁ। বাংলাদেশৰ এটি মাইনৰিটি জাতি যাক বৰুৱা জাতি বুলি কয়, বৰুৱা জাতি আমাৰ বৌদ্ধ ধৰ্মাৱলম্বীয় লোক তেওঁলোকো, আৰু বৰুৱা জাতিটোৰ জনসংখ্যা মাথো 30,000 জনসংখ্যা হোৱা